জোৰণৰ দিনা মই কইনাক ছান চিল্ক চেম্পু দিছিলোঁ। ৰাতি মোক মেছেজত এনেকে গালি পাৰছে, এটাও গালি মই পাহৰিব পৰা নাই। তো হেল্ল' গাইজ, কেনে? তো গাইজ, আজিকালি ফেচবুক ইনষ্টাগ্ৰামত এটা বস্তুৱে চলি আছে, সেইটো কি হ'ল? ছানচিল্ক চেম্পু, ছানচিল্ক চেম্পু, ছানচিল্ক চেম্পু। New Sunsilk Thick and Long, isse mujhe mile do guna ghare baar. Sari upale hetu choli ase, manuhe anke hetu namat ganu le dise etia. Sunsilk shampoo hame sabhi koni to komibo, shampoo hame u koni no gole. Ma kosam mane ganu le dile anki, mane sari upale to meme choli ase, ifale hetu meme, ifale hetu meme, sari upale meme meme, mane ahomot etia mane Messi World Cup jiga kane manuhe iman post kiya nai, jiban mane ei Sunsilk shampoo jiban story aru meme share korche mane. সম্পর্কত অঙ্ক নাথাকে দাদা, সম্পর্কত ছানচিল্ক শ্যাম্পু থাকে। মানে গাইজ, অসমত মানে ইমান মিম শেয়ার হয়েছে, ফেসবুকটা আপনি একটা স্ক্রল করবো, সব ছানচিল্ক শ্যাম্পুরে মিম, সেইটাই চলি আছে, সেইটাই মানে আর বাকি। গাইজ, এটা এই টপিকটো যে ছানচিল্ক শ্যাম্পু, এইটুক এটা কোনোবা খুন্দা মারি থাকে, এটা টপিক এটা ট্রেন্ডিং আহি গেছে। কি টপিক গম পাইছে নাই? রেড হট চিলি। কই আছো কি হয় রেড হট চিলি? অল টাইম রখক, রুকো জরা, সবর করো। আপোনালোকৰতো মনত আছে, দুদিনমান আগতে যে বিয়াখন কেঞ্চেল হ'ল, তাৰপিছত কি হ'ল, দৰাই কইনাৰ মেছেজ ভাইৰেল কৰি দিলে যে কইনাই যে গালি পাৰিছিল, যে কি শ্বেম্পু দিছ, কি বস্তু দিছে, কি দিছে, কি ঘণ্টা বস্তু দিছ, এইগিলা মেছেজ দৰাই ভাইৰেল কৰি দিলে। তাৰপিছত টক শ্ব' আহিল, মানে আমাৰ নিউজ চেনেলবিলাকো মানে চব টপিকতে টক শ্ব', কিবা টপিক হবাই নাপায় ডাইৰেক্ট টক শ্ব'। তাৰপিছত কি হ'ল, এতিয়া দৰাই যেনেকৈ কইনাৰ মেছেজ ভাইৰেল কৰিছিল, এতিয়া কইনাই দৰাৰ মেছেজ ভাইৰেল কৰি দিলে। সেইটো লেটেষ্ট নিউজ হয়, মানে মেছেজকেইটা আপুনি চালেতো আপুনি পাগলাই হৈ যাব মেছেজটো। মানে কৈ আছো, দুই মিনিট হওক, দুই মিনিট হওক, আবে জলদি বল, কাল সুবে পনভেল নিকলনা হ্যায়। কালি আবেলি মই মোবাইল চাইছিলো, মানে ফেসবুক চলাইছিলো, বেলেগ নিউজ কিনো কৰিম। ফেসবুক চলাই থকাতে হঠাৎ মোৰ চকু এখন ফটোত পৰিলে। ফটোখন দেখি প্ৰথমে মই ভাবিলোঁ যে এইটোচোন জাম্বু বন্ত। তাৰপিছত ভালকৈ চালিলোঁ, ভালকৈ চাওঁতে ভাবিলোঁ যে নহয় নহয় নহয়, এইটো জাম্বু বন্ত, এইটো অনিল কাপুৰ। কিন্তু গাইছ, অলপ পিছত মই যেতিয়া ভালকৈ একদম নজৰ দি চালোঁ, গম পালোঁ, চা এইটোচোন আমাৰ দৰা। সামাজিক মাধ্যমত ভাইৰেল হোৱা এই হ'ব দৃশ্যাংশ, য'ত দেখিবলৈ পোৱা গৈছে দৰাৰ অৰ্ধনগ্ন ফটো। কইনাই মানে দৰাৰ ফটো ভাইৰেল কৰি দিছিল, এইখন ফটো চাওক। মানে গাইজ, মই সঁচাকৈ কৈছোঁ, ইমান বুকুত নোম থকা মানুহ মই দেখাই দিছিলোঁ, ফাৰ্ষ্ট টাইম দেখিছোঁ ইমান নোম। পুৰা দেখিলে এনেকুৱা লাগে এমাজনৰ এই অৰণ্য হাল লাগে। মোৰ খৰাপ কৰি দিয়া, ইমান নোম। এটা যদি পিপৰৰ চিপৰা সোমাই যায় কিবাকে, মোৰ কি এতিয়া লাইফত ওলাই আহিব নোৱাৰে, পিপৰৰ যদি এটা সোমাই গ'ল ওলাই আহিব নোৱাৰে। আচ্ছা, আৰু গাইছ, কিবাকে যদি সৰু বাচ্চা এটাই যদি ৰাতি এইখন ফটো দেখা পায়, এই ফটোখন কিন্তু সেই চক খাই মৰি যাব চলি। এটা কি ফটো দিছে এটা মোক কইনা, এই ফটোখন দেখি মোৰ মনত এটা কথা আহে, কি কথা গম পাইছেনে? মোৰ বুকু নোম সৰি পৰে, ৰঙা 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 ছানচিল্কেৰে, বুজানে বুজানে তুমি বুজানে, মই যে দৰা হৈ বিয়া ভাঙি দিওঁ ৰে। মানুহে গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডক মৰমত কি বুলি মাতে, বেবি, বাবু, সোণা, সেনেকুৱা কিবা বহুত কিবা বুলি মাতে। কিন্তু আমাৰ দৰাই কইনাক মৰমত কি বুলি মাতে গম পাইছেনে? ৰেড হট চিলি। দৰাই কইনাক মেছেজ দিছিল যে তুমি যে ৰঙা নাইকি বিনা, তোমাক ৰেড হট চিলি যেন লাগিব। আৰু এতিয়া কইনাই সেইটো মেছেজ ভাইৰেল কৰি দিছে। এতিয়া দৰা চেচ বেকাৰ হে ভাইয়া, মই তো টুট গিয়া, টুট গিয়া, মই তো বাবা খতম হৈ গিয়া ইয়াৰ, মই তো। আৰু এতিয়া এই দৰাৰ এমাজন অৰুণাখনৰ সবতে মিম বনি আছে, চাৰিওফালে এইটোৱে, এইখন ফটো, এইখন ফটো, ৰেড হট চিলি, কিবা কিবি সেয়ে চলি আছে সবতে। মানে এখন বিয়াৰ পিছত কি কি হৈ আছে, মানে এই আচলতে কি হৈছে গম পাইছে, বিয়াখন কেঞ্চেল হোৱাৰ পিছত দুটাই দুটাই মেছেজ লিক কৰি আছে। নৰ্মেলি ৰিলেশ্যনশ্বিপত থকাগিলা যে হয়, প্ৰথমে ব্ৰেকআপ হৈ যাব, প্ৰথমেতো একদম বহুত মৰম, প্ৰেম জনমে জনমে, কিন্তু সেই জনমে জনমেতো তিনিমাহ থাকে আজিকালি, আজিকালি প্ৰেমবিলাকত জনমে জনমে মানে তিনিমাহ। তাৰপিছত কি হয়, এই মেছেজ ভাইৰেল, ই মোক এনেকৈ কৈছিল, সি মোক এনেকৈ কৈছিল, কিবা ফটো ভাইৰেল, কিবা ভাইৰেল, এইবিলাক হৈ থাকে। এই দৰা কইনাৰ কিছু এইটোৱে হৈছে, দৰাও কম বস্তু নহয়, দৰাও মদৰ বটল ফটো দি গৈছে, আজি গলক গিলে হাঁহকে খাম। দৰা কম বস্তু নহয়, ইফালে তাৰ গলেই নাই, ফটোখন চাচোন তাৰ গলেই নাই। আৰু আজিকালি বিয়া মানেই মদ, মদ মানেই বিয়া, সঁচা ক'ব লাগিলে চব বিয়াতে এনেকুৱাই। এইটো ক্লিপটো চাওকচোন, উফ বিয়া,
মদুর বটল একে টেবুলত থৈ দিছি মানে আর মোর কিছু লগরও আছে এনেকুয়া যেগুলো মানে গলক গিলা হাকে খায় বিয়াত মানে আর বিয়া আছে যতে না পিকনিক সিকনিক আজকে যদি পিকনিকও দেখবে পাগলা হয়ে থাকব কিছু একদম গলক ইমানক গিলে খাবো তারপরে কি কি করে সিহঁতে নিজে গম নাপায় এইটো ক্লিপটো চাক মই কৈছো আমাৰ লগত যদি এনেকুৱা হ'ল হয় এই আঞ্জাত যদি কোনোবাই শিল মিক্স কৰি দিলে লগৰ কোনোবাই তাৰ মূৰত মই গৰম আঞ্জা ঢালিলো আৰু কৈছে দৰাৰো লাষ্টত দুখ লাগিছে গম পাইছেনে দৰাই দুখ লাগি এনেকৈ কৈছে মানে কুচি চুচিও চাইছিল বোলে বেচাৰা তুই বেয়াও লাগে বিয়াখন কেঞ্চেল হৈ গ'ল ইমান পইচা খৰচ কিনো হ'ব আৰু জীৱনটোত দে আৰু দিয়ক গাইজ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ' যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব নতুনকৈ আছে ছাবস্ক্ৰাইব কৰি দিব আৰু যে এইটো ৰেড বাটন এটা আছে তাতে তলকে ইয়াতে তলফালে আছে যে সেইটো ক্লিক কৰি দিব তেতিয়া মই ভিডিঅ' দিলে আপোনালোকে গম পাই যাব যে মই ভিডিঅ' আপলোড কৰিছোঁ দিয়ক বাকী নেক্সট ভিডিঅ' লগ পাই আছোঁ তেতিয়ালৈকে বাই বাই আৰু এটা কথা ক'ম মোৰ বুকু নোম সৰি পৰে ৰঙা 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 চানচিল্কেৰে